আমি আপুনি কওক আমি কি কৰিম যাওঁ আৰু ঘৰত গৈ পেলাই আপোনালোকক লগ কৰি আছোঁ অকণমান আন্ধাৰ দেখা পাব সেইপিনে ধুনীয়া গছ এজোপা আছে চব কি ধুনীয়া ফুল ফুলিছে একদম নেচাৰেল গ্ৰীণ সেইপিনে কৃষ্ণচূড়া এজোপা আছে কি ধুনীয়া ৰঙা হৈ আছে আপোনালোকে যদি ক'ভিড প্ৰট'কল যদি ভংগ কৰে তেতিয়াহ'লে আপোনালোকক পুলিচেও ভংগ কৰি দিব মানে চ' কথাটো এইটো হ'ল যে মাছখন লগাই লওঁ যিহেতু বাহিৰত গ'লে মাছ চাছ লগাই ল'ব লাগে সেই মাছখন লগাই ল'ব ৰ'ব আগতে তাৰপিছত কথা পাতি আছোঁ অ'কে চ' মাছ লগাই ল'লোঁ আৰু এখন মাছ আছে এখন মাছ লগাই লওঁ আগতে আৰু ওলালে মানে আপোনালোকক দেখুৱাই দিব এটা বস্তু চব লগতে চেনিটাইজাৰ ৰখা কৰোঁ আজিকালি চেনিটাইজাৰ ৰাখিবই লাগে মানে ক'ৰবাত যদি যাওঁ ত' আজি অকণমান ভাবিছোঁ ওলাই যাওঁ অলপ কাম তেনেকৈ নাই সৰু সুৰাকৈ মটো ব্লগ কৰোঁ আপোনালোককো দেখুৱাওঁ লকডাউন যিহেতু এতিয়া 6টা বজাৰ পৰা হ'ব আৰু এতিয়া আপোনাৰ হ'ল 4:46 মানে 4:46 হ'বই হ'ল এতিয়া মোৰ এইটো ঘড়ীত হ'ল 4:30 ত' অলপ ওলাওঁ আৰু লগ পাই আছোঁ আপোনালোক মটো ব্লগৰ আজি মটো ব্লগ কৰিম বহুত দিন ভাবি আছিলোঁ মটো ব্লগ কৰিম বুলি চ' হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু মাই চেনেল UBVlogs আৰু আজি এতিয়া প্ৰায় 4:30 হৈ গ'ল চ' দোকান বজাৰ এতিয়া বন্ধ হ'ব অকণমান বস্তু ল'বলৈ আছে মানে ফাৰ্মাচীত যাওঁ আৰু অকণমান আপোনালোককো দেখুৱাওঁ ছেফটি প্ৰিকশ্যন লৈ পূৰা প্ৰট'কল মানি আৰু চেনিটাইজাৰ লৈ লগত মানে একদম মিছন পূৰা কৰোঁগৈ ব'লক আৰু বাহিৰত ওলালে আপোনালোকে পূৰা চেনিটাইজাৰ হাতত লৈ মেলি ওলাব আৰু প্ৰট'কলখিনি মানি চলিব ঘৰত যি বয়সীয়াল মানুহ আছে তেখেতসকলেও যত্ন ল'ব আপোনালোকৰ মা দেউতাহঁতৰ যত্ন ল'ব অকণমান কেলৈ কি ক'ভিড যিহেতু ছেকেণ্ড ফেজটো বহুত মানে ডাঙৰকৈ হৈছে ত' যত্ন ল'ব সাৱধানে থাকিব ত' এয়া ওলাই আহিলোঁ হাইৱে পিনে ত' এইটো হ'ল বশিষ্ঠ চাৰিআলি হাইৱেটো এটা কথা যিখিনি মানে কৰোণা ৱাৰিয়ৰ বুলি ক'লে ধৰক আপোনাৰ পুলিচ প্ৰশাসন হ'ল ডক্তৰ বহুত মানে কাম কৰি আছে চ' তেখেতসকলকো একদম হেডছ অফ দিল চে চলিউট মানে একদম খুব ধুনীয়া কাম কৰি আছে তেখেতসকলেও মানে কি কৰিব এতিয়া উপায় নাইকিয়া গৈছে ন মানে মানুহৰ বেমাৰটো ইমান বাঢ়ি গৈছে কোনোবাটোতো ফ্ৰণ্টত থাকিব লাগিব ফ্ৰণ্টলাইন ৱাৰিয়ৰ বুলি ক'লোঁ যিখিনি ধৰক ক'ভিডত কাম কৰি আছে ইমাৰ্জেঞ্চি ছাৰ্ভিচ দি আছে আৰু জমেট' ডেলিভাৰী বা ছুইগি ডেলিভাৰী তেওঁলোকে ডেলিভাৰী দি আছে মানে ইমান হেৰিত আৰু পুলিচেতো দিন ৰাতি লাগি আছে বহুত বেয়া অৱস্থা হৈ আছে মানে কি ক'ব আৰু দেশৰ পৰিস্থিতি ভাল হ'লে হয় ভগৱানক সেইটোৱে প্ৰাৰ্থনা কৰিছোঁ আৰু এতিয়া আহি পালোহি এই খানাপাৰা ফিল্ডৰ ওচৰত এই খানাপাৰা ফিল্ডৰ ওচৰত অকণমান পাই গ'লো খানাপাৰা ফিল্ডৰ ওচৰত আৰু প্ৰায় এতিয়া গধূলি হৈছে সেইকাৰণে মানে ফুটেজবোৰ অকণমান আন্ধাৰ দেখা পাব সেইপিনে ধুনীয়া গছ এজোপা আছে চব কি ধুনীয়া ফুল ফুলিছে একদম নেচাৰেল গ্ৰীণ সেইপিনে কৃষ্ণচূড়া এজোপা আছে কি ধুনীয়া ৰঙা হৈ আছে ধুনীয়া পৰিৱেশ এতিয়া মানে কি হৈছে মানুহবোৰে কৰোণাটো হ'ল নেচাৰৰ লগতে অলপ ৰিলেটেড হৈছে মানে ধৰক মানুহবোৰে পৃথিৱীক যিমান অত্যাচাৰ কৰিছে মানে পৃথিৱীৰ এতিয়া মানুহৰ ওপৰত অত্যাচাৰ নহয় আৰু মানে ধৰক পৃথিৱীয়ে মানে মানুহক জনাইছে যে নেচাৰটো কিমান সেইকাৰণে নেচাৰটো পাৰিলে যেনেকৈ আছে তেনেকৈ হেৰি কৰি থ'ব লাগে চ'
চ' ৰ'ব এতিয়া অকণমান আগত যাওঁ আগত গৈ পেলাই আপোনাক আৰু কথা পাতি আছোঁ এইবুলি লাইভ কথা পাতি আছোঁ চ' যেতিয়া আপোনালোক বাহিৰলৈ ওলাব দেখিছে কি অৱস্থা মানে মাছ চাছ লগাই পেলাই ধুনীয়াকৈ ওলাব আৰু এতিয়া মই আহিছিলোঁ অলপ কিবা এটা কামত আহিছিলোঁ সেই কামটো মানে ফাৰ্মাচীত আছে ফাৰ্মাচীৰ বস্তু দুটামান ল'ব লাগে চ' ভাবিলোঁ সৰুকৈ ব্লগ এটা বনাওঁ এটা এৱেৰনেছৰ ওপৰত চ' আপোনালোকে দেখিছে ইয়াত মানে মানুহবোৰ আহিছে অলপ কি কৰিব এতিয়া উপায়টো নাই নিজকে ফিট ৰাখিব লাগিব চ' ফিট ৰাখিবৰ কাৰণে মানে চবেই হেৰি কৰি আছে ৱাক কৰিছে জগিং কৰিছে এক্সাৰচাইজ কৰিছে খানাপাৰা ফিল্ডৰ এই ঠাইত আৰু গধূলি 6টা বজাৰ পিছত এটা অকণমান ক্লিপ দেখুৱাওঁ যদি 6টা বজাৰ পিছত ওলায় কি অৱস্থা হ'ব সেইটো দেখুৱাই আছোঁ চ' এইটো ভিডিঅ'টো চাওক বন্ধ কৰিছে শুনি আছে আমি এতিয়া কি কৰিম আপুনি কওক कौन है ये लोग कहां से आते हैं আমি আপুনি কওক আমি কি কৰিম रुको जरा सबर करो देखो पीछे पीछे तो देख कोरोना वायरस तुम हिंदुस्तान से चले जाओ यहाँ के लोग परेशान हो रहे हैं तुमसे কেনেকুৱা পালে ভিডিঅ'টো এটা হাঁহি উঠা কথা কিন্তু চালে মানে হাঁহি উঠিব কিন্তু সঁচা কথা ক'বলৈ মানে প্ৰট'কল যদি আপোনালোকে ভংগ কৰে এনেকুৱাই হ'ব মানে একদম পিঠি টিকা লাল কৰি দিব চ' ছেকেণ্ড ক্লিপ এটা আছে সেইটো আপোনালোকক ক্লিপটো দেখুৱাওঁ চাওকচোন ক্লিপটো চাই পেলাই আকৌ লগ পায় তৰি 6টা বজাৰ বন্ধ বুলি জানো না জানো হয় জানো না জানো म्यूजिक 6টা বজাৰ জানো না জানো বন্ধ বুলি हम मालूम है तेरे बाप को मत হা পৃথিৱীৰ গম পাৰবা অন মদ খাব জানো হা भाई मारो मुझे मारो मारो मुझे मारो मारो नहीं ये मजाक हो रहा है एक सेकंड यार मजाक हो रहा है मेरा मुंह का निकल गई मेरी जबान टूट गई ক্লিপটো চালে কেনেকুৱা পালে আচলতে মোৰ ক্লিপটো দেখুওৱাৰ অৰ্থ এইটোৱে হ'ল যে আপোনালোকে যদি ক'ভিড প্ৰট'কল যদি ভংগ কৰে তেতিয়াহ'লে আপোনালোকক পুলিচেও ভংগ কৰি দিব মানে চ' কথাটো এইটো হ'ল যে যিখিনি নিয়ম দিছে সেই নিয়মখিনি আপোনালোকৰ মানক আৰু মানি গৈ থাকক সেইটো আপোনালোকৰ নিজৰ ছেফটিৰ কাৰণে চ' ছেফটিটো ৰাখক নিজে ছেফ থাকিলে আপুনি আনক সুৰক্ষা দিব পাৰিব চ' কথাটো সেইটোৱে হ'ল সেইটো কাৰণে মানে মই ক্লিপ দুটা দেখুৱালোঁ আপোনালোকক দেখি বেয়াও লাগিছে খুব বেয়াকৈ পুলিচে মাৰ দিছে মানে কি ক'ব আৰু এতিয়া দেশৰ পৰিস্থিতি তেনেকুৱা পুলিচেও মানে নিসহায় হৈ গৈছে মানে পুলিচৰ ওচৰত মানে অপশ্যন নাইকিয়া হৈ গৈছে চ' কথাৰে বুজাব নোৱাৰিলে লাঠিৰে বুজাব এতিয়া কথাটো সেইটোৱে হ'ল চ' কিবা কাম নাথাকিলে নোলাব ভয় লগা পৰিস্থিতি সেইকাৰণে আপোনালোকক দেখুৱালোঁ বেছি দেৰি নকওঁ এতিয়া প্ৰায় আপোনাৰ সময় হ'ল 5টা আৰু এঘণ্টা পিছত মানে চব লকডাউন হৈ যাব চ' যাওঁ ইয়াৰ পৰা আৰু মই বস্তুখিনি লওঁ লৈ পেলাই আপোনালোকক লগ পাই আছোঁ চ' আকৌ মটৰ ব্লগত চ' বলক গাড়ী ষ্টাৰ্ট দিলোঁ বাইক ষ্টাৰ্ট দিলোঁ এতিয়া ওলাওঁ I'm doing everything that I can but I can't force love with you if only I had a middleman this অ'কে ইয়াত দেখিছে এইটো কণ্টেইনমেণ্ট জ'ন এটা আগত জয়ানগৰ আগত দিলে এটা এই ঠাইত দিলে জয়ানগৰৰ পৰা যিটো 6 মাইললৈ যায় ৰাস্তাটো সেইটো এই বেলতলা মানে গোটেই ঠাইখনেই কৰি থৈছে মানে এটা এইটো এটা কণ্টেইনমেণ্ট জ'ন কৰি দিলে is too much I know you know I'm acting strange is it because things never change something more than a phone exchange এইটো আপোনাৰ ভেটাপাৰালৈ যায় এইটো ৰাস্তা চ' এইপিনে ইয়াত লিখি দিছে কণ্টেইনমেণ্ট জ'ন এনি আনঅথৰাইজ এণ্ট্ৰি এণ্ড এক্সিট প্ৰভিডেড why can't
ডেটল এটা দিবচোন এইটো আৰু এই হোৱাইট কালাৰ মাছ আছে নেকি এইটো চাৰ্জিকেল এনেকুৱা খালি এই হোৱাইটটো নাই ন ক্ল'চিভলি এটা 150 itu use করব আমরা ঠান্ডা করে রাখলাম দিমলাটা ডেটল এটা লৈ লৈছোঁ লাগে যিহেতু চেনিটাইজ কৰিবলৈ ডেটলটো বহুত দৰকাৰ ইম্পৰ্টেণ্ট ডেটলটো লৈ লৈছোঁ হেলমেট পিন্ধা নাই কিয় বা হেলমেট পিন্ধিব লাগে না This has been going on for too long, and I am about to break. I'm trying really hard to be strong, but I can't with this mistake. I know you know I'm acting strange. Is it because things never change? এই গাখীৰ এটা দি দিওঁ কিমান দিম 600 থাকে গাখীৰ এটা লৈ লওঁ 230 লৈ ল'লোঁ আৰু হেৰি মেডিচিন ল'লোঁ হোম এতিয়া ঘৰত সোনকালে নহ'লে পুলিচে কৰিব টিকা লাল পুলিচে কৰিব টিকা লাল Something more than a phone exchange. Why can't you be mine? Why can't you be mine? Don't know why I thought it'd be different this time. অ'কে চ' ঘৰ পালোহি এতিয়া লগ পাইছোঁ অলপ দেৰি পিছত আকৌ আপোনালোকৰ লগত অ'কে চ' ঘৰ আহি পাই গ'লোহি আৰু এক মিনিট এই মাছখন উলিয়াই লওঁ এতিয়া ঘৰত পালোহি যিহেতু এতিয়া ঘৰটো মাছখনৰ দৰকাৰ নাই ন চ' এতিয়া অলপ ফ্ৰেছ হ'ম গা চা ধুম আৰু বাহিৰৰ পৰা যিহেতু আহিছোঁ এতিয়া অলপ ফ্ৰেছ হৈ চ' ভিডিঅ'টো ইমানতে সামৰোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক আৰু শ্বেয়াৰ এটা কৰি দিব লগতে কাষতে থকা বেল আইকনটো এনেকৈ টিংকৈ প্ৰেছ কৰি দিব আৰু ভিডিঅ' পূৰা দিলছে বনি আছে চ' গোটেই প্ৰট'কলখিনি মানিব যিখিনি চৰকাৰে দিছে নিয়মখিনি প্ৰট'কলখিনি মানি চলিব আৰু ময়ো প্ৰট'কলখিনি মানিয়ে বাহিৰত ওলাই গৈছোঁ মাছ চাছ লগাই পেলাই যিহেতু আপোনালোকক দেখুৱালোৱে চ' লগ পাম আকৌ নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ নতুন এটা জেগাত আজিলৈ আহিছোঁ জয় আই অসম You be mine. Don't know why I thought it'd be different this time. মাছ লগাই লওঁ আগতে তাৰপিছত কথা পাতি আছোঁ এইখন মাছখন আগতে আপোনালোকক লগাই লওঁ